স্বাগতম জানাইছো। রাজনৈতিক প্রেক্ষাপটৰ এটা বিশেষ খবৰ এই মুহূৰ্তত লৈ আহিবলৈ যত্ন কৰিছো। ইতিমধ্যে সমাগত হৈছে পৌর নিগমৰ নিৰ্বাচন আৰু তেনে সময়ছোৱাতে অভিযোগৰ আঙুলি এইবাৰ আপৰ বিৰুদ্ধে। নিৰ্বাচনী প্ৰচাৰত আপৰ নেত্রী আতিচি মার্লেনার ধৃষ্টতা, ফুলাম জাপিত জারু থৈ নির্বাচনী প্রচার আপৰ গুরুত্বপূর্ণ অভিযোগ উত্থাপন করেছে। আপক আঁঠু কাঢ়ি ক্ষমা খোঁজার দাবি জানাইছে মন্ত্রী পীযূষ হাজরিকায়। অসমত এনে কার্য কোনেও আগতে করা নাই। অসমীয়ার স্বাভিমানক চূড়ান্ত অপমান করেছে আম আদমি পার্টিয়ে, গুরুতর অভিযোগ উত্থাপন করেছে। আর আম আদমি পার্টি ক্ষমা খোঁজার দাবি উত্থাপন করেছে মন্ত্রী পীযূষ হাজরিকায়। আর অসমত এনে কার্য কোনেও আগতে করা নাই। এখন বিশেষ ফটোগ্রাফস, এই ফটোগ্রাফখন হাতত লৈ এতিয়া মন্ত্রী পীযূষ হাজরিকায় উভতি ধরেছে আম আদমি পার্টিক। এখন গাড়িত নির্বাচনী প্রচারত ব্যবহৃত এখন বাহনের উপর জাপি থা হয়েছে আর সমান্তরালভাবে এটা জারু। আর এই বিষয়টকে লৈ মন্ত্রী পীযূষ হাজরিকায় প্রতিবাদ করেছে। পীযূষ হাজরিকায় কৈছে যে আম আদমি পার্টিয়ে এনে ধরনে অপমান করেছে আর আপক আঁঠু কাঢ়ি ক্ষমা খোঁজার দাবি জানাইছে মন্ত্রী পীযূষ হাজরিকায়। এই মুহূর্তত পীযূষ হাজরিকার মন্তব্য আছে, মন্তব্য শুনাম। পার্টির এটা কার্যসূচী আছিল, আম আদমি পার্টির কার্যসূচীট এগারী দিল্লির বিধায়িকা মাতৃশ্রী আর্লেনা তখেতর পোস্ট পার্টিত কি মই নাজানো তখেতে অংশগ্রহণ করেছিল। অংশগ্রহণ করে অসমীয়ার স্বাভিমানের প্রতীক জাপিটুক চরম অবমাননা আর অসম্মান করা আমি দেখিলে পালো। এই অসমীয়ার স্বাভিমানের প্রতীক, অসমীয়ার সন্মানের প্রতীক, অসমীয়ার গৌরবর প্রতীক জাপিক অসম্মান করার কারণে আমি তীব্র ভাষায় গরিহণা দিছো। আর আম আদমি পার্টিক ভবিষ্যতে অসমীয়ার সন্মানক লৈ হেতালি নেখেলিবলৈ মই সাবধান করে দিছো। এতিয়া মই মূল ঘটনাটোলৈ আহো। মই আপোনালোকক এখন ফটোগ্রাফ দিম। এই ফটোগ্রাফখনত আপোনালোকে দেখা পাব ইয়াতে আম আদমি পার্টির পৰা এটা ৰেলী উলুৱা হয়, এখন জিপসি গাড়ীত ৰেলীটো থাকে। ৰেলীত অংশগ্রহণ করে আতিচি মার্লেনা বুলি এগৰাকী আপৰ বিধায়িকায় আৰু অসমৰ কেইগৰাকীমান আম আদমি পার্টির কার্যকর্তাই। ইয়াতে আপোনালোকে দেখা পাব, আপোনালোকে জুম কৰিলে দেখা পাব, মই আপোনালোকক ডিস্ট্রিবিউট কৰিম। ইয়াতে এই জিপসিখনৰ ওপৰত এটা জাপি ৰখা হয়, অসমৰ সন্মানৰ প্ৰতীক এটা জাপি ৰখা হয়। জাপিটোৰ ওপৰত এডাল ঝাড়ু লাগি ৰখাই দিয়া হয়। অসমীয়াৰ সন্মানৰ প্ৰতীক, আকৌ কৈছো, জাপিৰ ওপৰত ঝাড়ু অসমত কোনোৱে কৰিবলৈ দুঃসাহস কৰা নাছিল। জাপি, খরাই, গামোচা এইবিলাকৰ ওপৰত ঝাড়ু ৰাখিবলৈ কোনো অসমীয়াই দিব নোৱাৰো। তাৰ কাৰণে মই তীব্র ভাষাৰে আম আদমি পাৰ্টিৰ এই দুষ্কাৰ্যক গৰিহণা দিছো আৰু এনেকুৱা ভৱিষ্যতে নকৰিবলৈ সকিয়াই দিছো। তাৰ লগে লগে অসমৰ মানুহে এই কথাটোৰ কাৰণে আম আদমি পাৰ্টিক গৰিহণা দিবলৈ মই অনুৰোধ কৰিছো। আৰু মই আম আদমি পার্টির প্রত্যেকজন কার্যকর্তাক, অসমীয়া মানুষক ক্ষমা খুঁজবলৈকে মই দাবি জানাইছো। এনেকুৱা ঘটনা আগতে অসমত কেতিয়াও কোনো কৰিবলৈ দুঃসাহস কৰাই নাছিলে, কোনো কৰাই নাছিলে। এগৰাকী দিল্লীৰ পৰা বিধায়িকা আহি এইটো কথা কালি অসমত কৰি গল, অসমৰ সন্মান ভুল অঞ্চিত কৰিবলৈ কুপ্রচেষ্টা চলালে। ডেফিনেটলি আমি ডেফিনেটলি এইটো চিন্তা চর্চাটো করিম, মই চিন্তা চর্চা করিম। ডেফিনেটলি আমার
রাইজে কেন কয় আমি সেই বিষয়েও সিদ্ধান্ত লম। আমার সরকারের ফলের ব্যবস্থা লওয়া হব, কিন্তু মই আকো কৈছো এনেকে কেতিয়াবা করবলে সাহস করেছিল নেকি কোনোবাই? এটো করবলে কোনো সাহসে করা নাছিলে। আপনাদের ওচরের পর দেখা পাব যে জিপসিখনের উপর একটা জাপি রখা হয়, জাপির উপর এডাল ঝাড়ু থই দিয়া হয়। এনেকুৱা অসম্মান দিল্লির পর এগারী ব্যক্তি আহি অসমত কেতিয়াও কোনোৱে করবলে সাহস করা নাছিলে, তাক মই ধিক্কার দিছো, তাক মই গরিহণা দিছো, আর ভবিষ্যতে নকরবলে সকিয়াই দিয়ার লগতে আম আদমি পার্টির প্রত্যেকজন কার্যকর্তাক অসমিয়ার ওচৰত আঁঠুলৈ ক্ষমা খুঁজিবলৈ মই দাবি জনাইছো। পার্টির এটা কার্যসূচী আছিল। পীযুষ হাজরিকার মন্তব্য এই মুহূর্তে পীযুষ হাজরিকার সংবাদ মেলর আমি মন্তব্য শুনালো, আর তেখেতে উল্লেখ করেছে যে অসমিয়ার স্বাভিমানক চূড়ান্ত অপমান করেছে আম আদমি পার্টিয়ে, জাপির সমান্তরালভাবে ঝাড়ু রখা হয়েছে এনে ধৃষ্টতা পূর্বতে কোনেও করা দেখা নাই, আর সেইকে আঁঠু কাশি ক্ষমা খোঁজার দাবি জানাইছে আপর নেতৃত্বক। আর দিল্লির পৰা আসি অসমত অসমিয়ার যে সন্মান, এই অসমিয়ার সন্মানক যদি কোনোবাই আঘাত হানে তেতিয়াহলে সরকারিভাবেও ব্যবস্থা গ্রহণ করবলৈ কুণ্ঠাবোধ নকরো। আমি পুনর্বার পীযুষ হাজরিকার সেই মন্তব্য শুনাম। অসমিয়ার সন্মানক লৈ হেতালি নেখেলিবলৈ মই সাবধান করে দিছো। এতিয়া মই মূল ঘটনাটোলৈ আহো, মই আপোনালোকক এখন ফটোগ্রাফ দিম। এই ফটোগ্রাফখনত আপোনালোকে দেখা পাব ইয়াতে আম আদমি পার্টির পৰা এটা রেলি উলুৱা হয়, এখন জিপসি গাড়ীত রেলিটো থাকে, রেলিত অংশগ্রহণ করে আতিসি মার্লেনা বুলি এগৰাকী আপর বিধায়িকাই আৰু অসমৰ কেইগৰাকীমান আম আদমি পার্টির কার্যকর্তাই। ইয়াতে আপোনালোকে দেখা পাব, আপোনালোকে জুম কৰিলে দেখা পাব, মই আপোনালোকক ডিস্ট্রিবিউট কৰিম। ইয়াতে এই জিপসিখনের উপর এটা জাপি রাখা হয়, অসমৰ সন্মানৰ প্ৰতীক এটা জাপি রখা হয়, জাপিটোৰ উপর এডাল ঝাড়ু লাগি রখাই দিয়া হয়। অসমিয়াৰ সন্মানৰ প্ৰতীক আকৌ কৈছো, জাপির উপর ঝাড়ু অসমত কোনোৱে কৰিবলৈ দুঃসাহস কৰা নাছিলে। জাপি, খৰাই, গামোচা এইবিলাকৰ উপর ঝাড়ু ৰাখিবলৈ কোনো অসমিয়াই দিব নোৱাৰো। তার কারণে মই তীব্র ভাষাৰে আম আদমি পার্টির এই দুষ্কার্যক গরিহণা দিছো আর এনেকুৱা ভবিষ্যতে নকৰিবলৈ সকিয়াই দিছো। তার লগে লগে অসমৰ মানুহে এই কথাটোৰ কাৰণে আম আদমি পার্টিক গরিহণা দিবলৈ মই অনুরোধ কৰিছো। আৰু মই আম আদমি পার্টির প্রত্যেকজন কার্যকর্তাক অসমীয়া মানুহক ক্ষমা খুঁজিবলৈকে মই দাবি জনাইছো। এনেকুৱা ঘটনা আগতে অসমত কেতিয়াও কোনো কৰিবলৈ দুঃসাহস কৰাই নাছিলে, এগৰাকী দিল্লীৰ পৰা বিধায়িকা আহি এইটো কথা কালি অসমত কৰি গ'ল, অসমৰ সন্মান ভুল অঞ্চিত কৰিবলৈ কুপ্ৰচেষ্টা চলালে। ডেফিনেটলি আমি ডেফিনেটলি এইটো চিন্তা চৰ্চাটো কৰিম, মই চিন্তা চৰ্চা কৰিম। ডেফিনেটলি আমাৰ ৰাইজে কেনেকৈ কয় আমি সেইটো বিষয়েও সিদ্ধান্ত লম। আমাৰ চৰকাৰৰ ফালৰ পৰা ব্যৱস্থা লোৱা হ'ব, কিন্তু মই আকৌ কৈছো এনেকে কেতিয়াবা কৰিবলৈ সাহস কৰিছিল নেকি কোনোবাই? এইটো কৰিবলৈ কোনো সাহসে কৰা নাছিলে। আপোনালোকে ওচৰৰ পৰা দেখা পাব যে জিপচিখনৰ ওপৰত এটা জাপি ৰখা হয়, জাপিৰ ওপৰত এডাল ঝাড়ু থই দিয়া হয়। এনেকুৱা অসম্মান দিল্লীৰ পৰা এগৰাকী ব্যক্তি আহি অসমত কেতিয়াও কোনোৱে কৰিবলৈ সাহস কৰা নাছিলে, তাক মই ধিক্কার দিছো, তাক মই গৰিহণা দিছো আর ভবিষ্যতে নকৰিবলৈ সকিয়াই দিয়াৰ লগতে আম আদমি পার্টির প্রত্যেকজন কার্যকর্তাক অসমিয়াৰ ওচৰত আঁঠুলৈ ক্ষমা খুঁজিবলৈ মই দাবি জনাইছো। পার্টির এটা আর এই মুহূর্তে ঈশান নিউজের দর্শক সকলের জ্ঞাতার্থে পীযুষ হাজরিকার মন্তব্য শুনালো,
আৰু আপক আঠুকাশী ক্ষমা খোজাৰ দাবী জনাইছে মন্ত্ৰী পীযুষ হাজৰিকাই। তাৎপৰ্যপূৰ্ণ বিষয় যে মহানগৰত পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে বৰ্তমান তৎপৰ হৈ পৰিছে প্ৰতিটো ৰাজনৈতিক দল। ইতিমধ্যে অন্ত পৰিছে নিৰ্বাচনী প্ৰচাৰ আৰু নিৰ্বাচনী প্ৰচাৰ অন্ত হোৱাৰ পিছত এতিয়া পূৰ্বতে অন্তিম দিনটোত যিধৰণে নিৰ্বাচনী প্ৰচাৰ কৰিছিল আপে, সেই আপৰ নিৰ্বাচনী প্ৰচাৰক লৈ অসন্তুষ্ট হৈ পৰিছে মন্ত্ৰী পীযুষ হাজৰিকা। পীযুষ হাজৰিকাই আপৰ বিৰুদ্ধে এতিয়া অভিযোগ আনিছে নিৰ্বাচনী প্ৰচাৰত আপৰ নেতৃত্বই কিছু অসৌজন্যমূলক আচৰণ কৰাৰ অভিযোগ উত্থাপন কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত তেখেতসকলে যি অভিযোগ আনিছে আমি পুনৰবাৰ জনাইছোঁ, সেই অভিযোগ এনেধৰণৰ যে এখন নিৰ্বাচনী প্ৰচাৰ বাহনত জাপিৰ সমান্তৰালভাৱে ৰখা হৈছে চাৰু আৰু অসমীয়াৰ স্বাভিমান অসমীয়াৰ সন্মানত এতিয়া আঘাত সানিছে। এনেধৰণৰ কাম কৰাৰ ধৃষ্টতা পূৰ্বতে কোনেও কৰা নাছিল। আৰু পীযুষ হাজৰিকাই এইসমূহ অভিযোগ আনি এতিয়া আঁঠুকাঢ়ি ক্ষমা খোজাৰ দাবী জনাইছে আপৰ নেতৃত্বক। কঠোৰ সকিয়নি প্ৰদান কৰিছে পীযুষ হাজৰিকাই। সমান্তৰালভাৱে পীযুষ হাজৰিকাই ক'ব বিচাৰিছে যে এয়া চূড়ান্ত অপমান, চৰকাৰীভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। হুংকাৰ প্ৰদান কৰিছে ফুলাম জাপিত জাৰু ৰখাক লৈ এতিয়া অসন্তুষ্ট হৈ পৰিছে মন্ত্ৰী পীযুষ হাজৰিকা। অৱশ্যে এই সমগ্ৰ বিষয়টোক লৈ কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে আপে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব, কাৰণ বৰ্তমানলৈকে এই বিষয়টোক লৈ আপে কোনো ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। হয়তো খুব কম সময়ৰ ভিতৰতে আপৰ নেতৃত্বই এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিব, কিন্তু বৰ্তমান সময়ছোৱাত যিহেতু নিৰ্বাচনী কিছু অধিসূচনা আছে, নিৰ্বাচনী কিছু নিয়ম আছে, সেই নিয়মসমূহৰ ভিতৰত বা আওতাত থাকি কেনেধৰণৰ আচৰণ কৰে বা কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰে সেয়া সময়ত লক্ষণীয় হ'ব। আৰু নিৰ্বাচনী প্ৰচাৰত আপৰ নেতৃত্বই এনেধৰণে যি কাম কৰিছে সেই কাম কেনেধৰণে সংঘটিত হ'বলৈ পালে বা এয়া প্ৰকৃততে উদ্দেশ্য প্ৰণোদিত নেকি নে অজানিতে হোৱা এক ভুল, সেই সকলোবোৰ প্ৰতিক্ৰিয়াৰ পিছত বা পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ইতিমধ্যে মন্ত্ৰী পীযুষ হাজৰিকাই এই সন্দৰ্ভত সংবাদমেল সম্বোধন কৰি এখন ফটো হাতত লৈ সেই ফটোখনৰ উদ্ধৃতি দি এতিয়া কিছু বিষয় অৱতাৰণা কৰিছে। অসমৰ জাপিক অপমান কৰা হৈছে বুলি তেখেতে মন্তব্যৰ জৰিয়তে প্ৰকাশ কৰিব বিচাৰিছে। আমি পুনৰবাৰ সম্ভৱ হ'লে মন্তব্য শুনাম। ডেফিনেটলি পাৰ্টিৰ এটা কাৰ্যসূচী আছিল, আম আদমী পাৰ্টিৰ কাৰ্যসূচীটোত এগৰাকী দিল্লীৰ বিধায়িকা মাতৃশ্ৰী আৰ্লেনা, তেখেতৰ পোষ্ট পাৰ্টিত কি মই নাজানো, তেখেতে অংশগ্ৰহণ কৰিছিল। অংশগ্ৰহণ কৰি অসমীয়াৰ স্বাভিমানৰ প্ৰতীক জাপিটোক চৰম অৱমাননা আৰু অসন্মান কৰা আমি দেখিবলৈ পালোঁ। এই অসমীয়াৰ স্বাভিমানৰ প্ৰতীক, অসমীয়াৰ সন্মানৰ প্ৰতীক, অসমীয়াৰ গৌৰৱৰ প্ৰতীক জাপিক অসন্মান কৰাৰ কাৰণে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু আম আদমী পাৰ্টিক ভৱিষ্যতে অসমীয়াৰ সন্মানক লৈ হেতালি নেখেলিবলৈ মই সাৱধান কৰি দিছোঁ। এতিয়া মই মূল ঘটনাটোলৈ আহোঁ। মই আপোনালোকক এখন ফটোগ্ৰাফ দিম। এই ফটোগ্ৰাফখনত আপোনালোকে দেখা পাব ইয়াতে আম আদমী পাৰ্টিৰ পৰা এটা ৰেলী ওলোৱা হয়, এখন জিপচি গাড়ীত ৰেলীটো থাকে। ৰেলীত অংশগ্ৰহণ কৰে আতিচি মাৰ্লেনা বুলি এগৰাকী আপৰ বিধায়িকাই আৰু অসমৰ কেইগৰাকীমান আম আদমী পাৰ্টিৰ কাৰ্যকৰ্তাই। ইয়াতে আপোনালোকে দেখা পাব, আপোনালোকে জুম কৰিলে দেখা পাব, মই আপোনালোকক ডিষ্ট্ৰিবিউট কৰিম। ইয়াতে এই জিপচিখনৰ ওপৰত এটা জাপি ৰখা হয়, অসমৰ সন্মানৰ প্ৰতীক এটা জাপি ৰখা হয়। জাপিটোৰ ওপৰত এডাল ঝাৰু লাগি ৰখাই দিয়া হয়। অসমীয়াৰ সন্মানৰ প্ৰতীক, আকৌ কৈছোঁ, জাপিৰ ওপৰত ঝাৰু অসমত কোনোৱে কৰিবলৈ দুঃসাহস কৰা নাছিলে। জাপি, শৰাই, গামোচা এইবিলাকৰ ওপৰত ঝাৰু ৰাখিবলৈ কোনো অসমীয়াই দিব নোৱাৰোঁ। তাৰ কাৰণে মই তীব্ৰ ভাষাৰে
আম আদমি পার্টির এই দুষ্কার্যক গরিহনা দিছো আর এনেকা ভবিষ্যতে নকরিবলৈ সকিয়াই দিছো। তার লগে লগে অসমৰ মানুহে এই কথাটোৰ কাৰণে আম আদমি পার্টিক গরিহনা দিবলৈ মই অনুরোধ করছো। আর মই আম আদমি পার্টির প্রত্যেকজন কার্যকর্তাক অসমীয়া মানুহক ক্ষমা খুঁজিবলৈকে মই দাবি জনাইছো। এনেকুৱা ঘটনা আগতে অসমত কেতিয়াও কোনো কৰিবলৈ দুঃসাহস কৰাই নাছিলে, কোনো কৰাই নাছিলে। এগৰাকী দিল্লীৰ পৰা বিধায়িকা আহি এইটো কথা কালি অসমত কৰি গ'ল, অসমৰ সন্মান ভুল অঞ্চিত কৰিবলৈ কুপ্ৰচেষ্টা চলালে। ডেফিনেটলি আমি ডেফিনেটলি এইটো চিন্তা চৰ্চাটো কৰিম, মই চিন্তা চৰ্চা কৰিম। ডেফিনেটলি আমাৰ ৰাইজে কেনেকৈ কয় আমি সেইটো বিষয়েও সিদ্ধান্ত ল'ম, আমাৰ চৰকাৰৰ ফালৰ পৰা ব্যৱস্থা লোৱা হ'ব। কিন্তু মই আকৌ কৈছোঁ, এনেকৈ কেতিয়াবা কৰিবলৈ সাহস কৰিছিল নেকি কোনোবাই? এইটো কৰিবলৈ কোনো সাহসেই কৰা নাছিলে। আপোনালোকে ওচৰৰ পৰা দেখা পাব যে জিপচিখনৰ ওপৰত এটা জাপি ৰখা হয়, জাপিৰ ওপৰত এডাল ঝাৰু থৈ দিয়া হয়। এনেকুৱা অসন্মান দিল্লীৰ পৰা এগৰাকী ব্যক্তি আহি অসমত কেতিয়াও কোনোৱে কৰিবলৈ সাহস কৰা নাছিলে, তাক মই ধিক্কাৰ দিছোঁ, তাক মই গৰিহণা দিছোঁ আৰু ভৱিষ্যতে নকৰিবলৈ সকিয়াই দিয়াৰ লগতে আম আদমি পাৰ্টিৰ প্ৰত্যেকজন কাৰ্যকৰ্তাক অসমীয়াৰ ওচৰত আঁঠু লৈ ক্ষমা খুজিবলৈ মই দাবী জনাইছোঁ। পাৰ্টিৰ এটা কাৰ্যসূচী আছিল।